Hello everyone. আজি আমি লজিক্যাল ৰিজনিংৰ আমি ডাইৰেকশন সেন্স টপিকটো চাম ঠিক আছে তো ডাইৰেকশন সেন্স টপিকৰ যিখিনি কোৱেশ্চনছ থাকে সেইখিনি চোৱাৰ আগতে আমি বেসিক ডাইৰেকশনছ আমি কেনেকৈ ডিনোট কৰোঁ সেইখিনি আমি গম পোৱাটো ইম্পৰ্টেণ্ট সো এইটো হৈছে আমাৰ ডাইৰেকশন এক্সিস এনেকৈ আমি ডাইৰেকশনবিলাক ডিনোট কৰিব পাৰোঁ ঠিক আছে এইটো হৈ যাব আমি গম পাওঁ আগতে হয়নে সবে যে দিস ইজ নৰ্থ আৰু ডাউন সাইডে কি হ'ব সাউথ ৰাইট সাইডে আমি ইষ্ট বুলি কম আৰু এফালে আমি ওয়েস্ট বুলি কম তো এতিয়া কি হয় আমি যদি যেতিয়া এইবিলাক কুৱেশ্যন কৰোঁ আমি একচুৱেলি 2D আমি বস্তু আঁকি আছোঁ এটা প্লেন অফ পেপাৰত আমি ড্ৰ কৰি আছোঁ বস্তুখিনি ঠিক আছে তো পিছত আৰু ৰিলেটেড বস্তু থাকিব তো মই এক্সপ্লেইন কৰি গৈ থাকিম তো ইয়াৰে এইবিলাক আমি ডাইৰেকশ্যনবিলাক গম পালোঁ যে আপ মানে নৰ্থ ডাউন মানে চাউথ ৰাইট মানে ইষ্ট আৰু লেফ্ট মানে ৱেষ্ট তো এই যে নৰ্থ আৰু ইষ্টৰ যিটো মাজৰ যদি কিবা এটা ডাইৰেকশ্যন ডিনোট কৰিবলৈ হয় সেইটোক আমি কি বুলি ক'ম নৰ্থ ইষ্ট আমি সবে গম পাওঁ হয়নে আমি নৰ্থ ইষ্ট ইণ্ডিয়াত লোকেটেড হয় উই আৰ এট দ্য নৰ্থ ইষ্ট পজিশ্যন উইথ ৰেচপেক্ট টু ইণ্ডিয়া ঠিক আছে আৰু এই যে সাউথ আৰু ইষ্টৰ ফালে মাজত থকা ডাইৰেকশ্যনটোক আমি সাউথ ইষ্ট বুলি ক'ম ঠিক আছে তাৰপিছত নৰ্থ আৰু ৱেষ্টৰ মাজত থকাটোক আমি নৰ্থ ৱেষ্ট বুলি ক'ম আৰু ঠিক তেনেদৰে সাউথ আৰু ৱেষ্টৰ মাজত থকাটোক আমি সাউথ ৱেষ্ট বুলি ক'ম তো এইখিনি হৈছে বেসিক আমাৰ ডাইৰেকশ্যনছ তো আমি জেনেৰেলি কি কৰিব পাৰোঁ এনেকুৱা এটা বেসিক আমি এক্সিস ড্ৰ কৰি পিনি তাৰ পৰা আমি কুৱেশ্যনবিলাক সলভ কৰিব পাৰোঁ এডভান্স লেভেলত গ'লে ওয়ান্স উই হেভ ডান এনাফ কুৱেশ্যনছ তাৰপিছত আমি কি কৰিব পাৰোঁ এইটো সদায় ড্ৰ নকৰিলেও হ'ব সময়ত আমি গম পাই যাম যে আমি কেনেকৈ উইদাউট ইউজিং দ্য এক্সিস আমি কৰিব পাৰোঁ বাট এট ফাৰ্ষ্ট উই উইল ইউজ দ্য এক্সিস ঠিক আছে না লেটছ সি দ্য কুৱেশ্যন আমাৰ লগত এটা কুৱেশ্যন আছে ঠিক আছে প্ৰথম কুৱেশ্যনটো মই কৈ দিছোঁ হিৰক মুভছ 30 meters towards the direction of rising sun and then he turns right and moves 100 meters and then turns left. In which direction is he moving? তো এজন মানুহ আছে হিৰক তেওঁ কি কৰিছে তেওঁ 30 meters towards the direction of the rising sun গৈছে ঠিক আছে তো প্ৰথমতে আমি ডাইৰেকশ্যনবিলাক ডিনোট কৰি লওঁ ইষ্ট এণ্ড ৱেষ্ট তো মানুহজনৰ ট্ৰেজেক্টৰীটো দেখাবলৈ আমি ব্লু ৰেডিংটো ইউজ কৰিব পাৰোঁ ঠিক আছে তো মানুহজন যদি ৰাইজিং ছানৰ ডাইৰেকশ্যন গৈছে তো আমি মানুহজন সদায় কি কৰিম আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট সদায় আমি যোনটো ৰেফাৰেঞ্চ ছিষ্টেম ড্ৰ কৰিম এইটো এটা ৰেফাৰেঞ্চ ছিষ্টেম নিচিনা হৈ গ'ল আমাৰ ইয়াৰে যোনটো একদম মিড পইণ্টটোত মানুহজনৰ ষ্টাৰ্টিং পজিশ্যনটো হ'ব ঠিক আছে মানুহজনৰ ষ্টাৰ্টিং পজিশ্যন কিবা এটা অবজেক্ট যদি মুভ কৰি আছে সদায় তেওঁৰ ষ্টাৰ্টিং পজিশ্যনটো হ'ব দ্য পইণ্ট অফ ইণ্টাৰছেকশ্যন অফ দ্য টু এক্সিছ ঠিক আছে তো মানুহজন ইয়াৰ পৰা আৰম্ভ কৰিছে বুলি আমি ধৰি ল'ব পাৰোঁ এণ্ড হি ইজ মুভিং টুৱাৰ্ডছ দ্য ডাইৰেকশ্যন অফ দ্য ৰাইজিং ছান তো ইষ্টৰ ফালে গৈ আছে কিমান কিলোমিটাৰ গৈছে কিমান মিটাৰ গৈছে ডেট উই কেন গেট এন আইডিয়া এবাউট ফ্ৰম হিয়াৰ 30 মিটাৰ্ছ গৈছে ঠিক আছে টুৱাৰ্ডছ দ্য ডাইৰেকশ্যন অফ দ্য ৰাইজিং ছান ইষ্টৰ ফালে গ'ল ঠিক আছে এণ্ড দেন হি টাৰ্ণছ ৰাইট এণ্ড মুভছ 100 মিটাৰ্ছ তো এই ডাইৰেকশ্যনটোৰ পৰা যদি মানুহে লেফ্ট ল'বলৈ ওপৰ যাব আৰু এই ডাইৰেকশ্যনটোৰ পৰা যদি ৰাইট ল'বলৈ হ'লে তল যাব লাগিব অবভিয়াছলি হয় নাই এই ডাইৰেকশ্যনটোৰ পৰা কোনোবাই যদি ৰাইট ল'বলৈ হ'লে কি কৰিব লাগিব এনেকৈ গৈ পিনি ৰাইট চাইড আহিব লাগিব চ' ৰাইট কিমান গৈছে 100 মিটাৰ্ছ গৈছে এণ্ড দেন টাৰ্ণছ লেফ্ট ঠিক আছে 100 মিটাৰ যোৱাৰ পাছত টাৰ্ণছ লেফ্ট ইয়াৰ পৰা লেফ্ট টাৰ্ণ গৈছে তো যেতিয়া মানুহজনে ডাউন চাইড গৈ আছে আমি কনফিউজ হ'ব নালাগিব আমি জাষ্ট চাব লাগিব যেতিয়া ডাউন চাইড গৈ আছে ইয়াৰ পৰা ৰাইটটো হ'ব দিছ চাইড এণ্ড ইয়াৰ পৰা লেফ্টটো হ'ব দিছ চাইড ঠিক আছে তো ইফালে মানুহজন গুচি গৈছে নাও ইন হুইচ ডাইৰেকশ্যন ইজ ই মুভিং ঠিক আছে কোনটো ডাইৰেকশ্যন হ'ব দিছ ডাইৰেকশ্যন ইজ হোৱাট দিছ ইজ দ্য ইষ্ট ডাইৰেকশ্যন বহুত মানে কনফিউজ হৈ যাব পাৰে যে এইটো এই ডাইৰেকশ্যনটো এই সময়ততো মানুহজন চাউথ আৰু ইষ্টৰ মাজত আছিলে কিন্তু এইটো চাউথ ইষ্ট ডাইৰেকশ্যন নহ'ব বিকজ ডাইৰেকশ্যনটো বুলি ক'লে সদায় কোনফালে পইণ্ট কৰি আছে আমি যেতিয়া ক'ম যে কোনটো ডাইৰেকশ্যনত মানুহজনে পইণ্ট কৰি আছে তেতিয়াহ'লে আমি ইমাজিন কৰিব লাগিব এই যে লাষ্ট যোনটো ডাইৰেকশ্যন আছে এই আমি এই ভেক্টৰটোক আমি এনেকৈ ইয়ালৈ ইমাজিন কৰিম যে আমি এনেকৈ শ্বিফ্ট কৰি আনিছোঁ আৰু প্লেচ কৰি দিছোঁ ষ্টাৰ্টিং পইণ্টত তেতিয়াহ'লে কোনটো ডাইৰেকশ্যন পইণ্ট কৰি আছে ইষ্টৰ ফালে পইণ্ট কৰি আছে ঠিক আছে চ' ফাইনেলি হি ইজ মুভিং টুৱাৰ্ডছ দ্য ইষ্ট ডাইৰেকশ্যন ঠিক আছে নাও এইটো ধৰণে আমি নেক্সট এটা কুৱেশ্যন চাওঁ let us move on to the next question to মই কৈ দিছোঁ Rohit moves towards west and met Meena and they started moving together 100 meters and then turned right and moves 50 meter and then they turned left and moved
80 meter. And finally turn right. In which direction Rohit and Meena are moving together? ঠিক আছে, ইয়াতে এই বস্তুটো কিন্তু moves হ'ব, ঠিক আছে? This is 50 meters only. তো আমি এই কোৱেশ্যনটো আমি এনেকে আমি ৰেফাৰেন্স আমাৰ সিস্টেমটো এনেকে ড্ৰ কৰি লওঁ. This is north, as we all know. This is south. এফালে হৈ যাব west আৰু এফালে হৈ যাব east. ঠিক আছে, Rohit moves towards west. তো Rohiতৰ starting point টো কোনটো হ'ব? মই যেটো কৈছিলো starting point টো সদায় হ'ব the midpoint or the intersection point of the two axes, direction axis. ঠিক আছে, তো ইয়াৰ পৰা Rohite move কৰিছে বুলি ধৰি লওক কোনফালে move কৰিছে ডাইৰেক্টলি কৈ দিছে westৰ ফালে move কৰিছে. ঠিক আছে, towards west he is moving and met Meena. ঠিক আছে, for example a point to he met Meena and they started moving together 100 meters. তো এনেকে আমি দেখাই দিও ইয়াত a point যদি Meenak লগ পালে তো ইয়াৰ পৰা আমি এনেকে এখিনি 100 meters ডিনোট কৰি দিও. ঠিক আছে, and then turn right and moves, it moves hobo moves 50 meter. তো এই ডাইৰেকশন to right turn ললে obviously to up side এ হ'ব. ঠিক আছে, তো ইয়াৰ পৰা right turn লৈ পিনি কিমান গৈছে 50 meters গৈছে. okay, and then turn left and move 80 meters. এই ডাইৰেকশন to আকৌ left লৈছে আৰু কিমান গৈছে দুজনে 80 meters travel কৰিলে left কৰিলে. ঠিক আছে, and finally turn right. ইয়াৰ পৰা আকৌ right turn লৈছে. ঠিক আছে, কিমান right turn লৈ পিনি কিমান meters গৈছে that we do not know, that is not given. Now in which direction Rohit and Meena are moving together? এই upside গৈছে না তেওঁলোকে হয় না? তো upside মানে কি হ'ব? They are moving towards north. ঠিক আছে, Rohit and Meena are moving towards north. Okay, now let us see the next question. Next question to আমাক কৈছে Kunal walks 10 kilometer towards north. From there he walks 6 kilometer towards south and then walks 3 kilometers towards east. How far and in which direction is he with reference to his starting point? ঠিক আছে, let us see আমি কেনেকৈ solve কৰিম এই কোৱেশ্যনটো. মেথড তো সেম হ'ব, এপ্ৰোচ তো আমাৰ বৰ্তমান সেম হ'ব. ঠিক আছে, আমি ৰেফাৰেন্স সিস্টেম ড্ৰ কৰিম north, south, east and west. Now Kunal walks 10 kilometers towards north. So obviously Kunal's starting point to ami mid point to loi lom. To ইয়াৰ পৰা Kunal আমি ধৰি লৈছো 10 kilometer গৈছে north direction এনেকে he is moving 10 kilometers towards the north direction. তো এই direction আবার কি কৰিছে from there he walks 6 kilometer towards south. আমাক directly south direction to কৈ দিছে যে south ইয়াৰ পৰা south হলে 6 আহিলে. ঠিক আছে, south direction আকৌ ঘূৰি আহিলে 6 kilometer আহিলে towards south and then walks 3 kilometers towards east. again আমাক direction to কৈ দিছে প্ৰথমতে 10 kilometer গ'ল 6 kilometer তললে আহিলে then 3 kilometer গ'ল towards east. now how far and in which direction is he present with reference to the starting point? তো starting point to পৰা কিমান far আছে আৰু কিমান in which direction is he present? ঠিক আছে, তো কথাটো হৈছে starting point of যে কিমান far বুলি আমাক ক'ব ইতালে এই ডিসটেন্স টু হ'ব ডাইরেক্ট স্ট্রেট লাইন ডিসটেন্স সদায় এই যোনটো মই ব্ল্যাক ইংক দি দেখাই দিছো এই স্ট্রেট লাইন ডিসটেন্স টু হ'ব. ঠিক আছে, এটো আমি ডিসটেন্সটো এটা উলাম কেনেকে, ঠিক আছে, হেটো এটা ইস্যু হৈ যায়. নাও this is 3 we all know. ঠিক আছে, আমি গম পালো this is 3, this part is 3. এই পার্টটো কিমান হ'ব, এই পার্টটো কিমান হ'ব, এই পার্টটো this whole is 10 আর এখানে 6 হৈ গল তো রিমেইনিং কি হ'ব 10 minus 6 4. this is 4. তো এই ট্রায়াঙ্গেলটো এটা রাইট অ্যাঙ্গেল ট্রায়াঙ্গেল হয়. when we will study geometry then we will came to know about a particular theorem that is called the Pythagoras theorem. ঠিক আছে, এই ট্রায়াঙ্গেলটোক যদি আমি এনেকে ট্রায়াঙ্গেলটো আছে না এই ট্রায়াঙ্গেলটো যদি আমি এটা লেফট রোটেট কৰাই দিও লেফট রোটেট কৰাই দিলে এনেকুৱা হ'ব. আমি যদি কেনেকে নাম দি দিও এই ফাইনাল পয়েন্টটোক আমি অৰিজিনাল পয়েন্টটোক পি দিও ফাইনাল পয়েন্টটোক আমি কিউ লৈ লওঁ আৰু এটো এই পয়েন্টটো আমি r বুলি লৈ লওঁ. এতিয়ালে এই ট্রায়াঙ্গেলটোক যদি আমি এনেকুৱা এটা লেফট রোটেট দি দিও it will look somewhat like this. this is q, this is r and this is p. যত আমি গম পাওঁ r q ভ্যালু কিমান, r q ভ্যালু হ'ব 3, r q ভ্যালু is 3 আৰু r p ভ্যালু কিমান হ'ব 4. ঠিক আছে, দুটা সাইড আমাৰ ভ্যালু আছে
আমি এই ট্ৰায়াঙ্গলটোৰ 3 নম্বৰ সাইডটো ভ্যালু আমি নাজানো ওলাব লাগে দ্যাট ইজ যে এই মানজন এতিয়া কিমান ফাৰ আছে নিজৰ ষ্টাৰ্টিং পইণ্টৰ পৰা ঠিক আছে তো এই ট্ৰায়াঙ্গলটোত এটা বস্তু ইউনিক কি হয় ইয়াৰ এটা এংগল আছে 90 ডিগ্ৰী ঠিক আছে তো এই পাৰ্টিকুলাৰ এংগল ব্লকক আমি ট্ৰায়াঙ্গল ব্লকক বিকজ 3 শেপস আছে 3 সাইডস আছে তো আমি এই ট্ৰায়াঙ্গল ব্লকক আমি ৰাইট এংগল ট্ৰায়াঙ্গল বুলি কওঁ আৰু তাৰ এটা থিওৰাম আছে পাইথাগোৰাছ থিওৰাম জনে কয় যে যিটো লংগেষ্ট সাইডৰ যোনটো লেংথৰ স্কয়াৰ হ'ব that must be equal to the sum of the square of the other two sides মানে QP square must be equal to QR square plus RP square তো QR কিমান হৈছে QR মানে 3 square plus RP মানে কিমান আসলে 4 square this is 9 this is 16 ঠিক আছে or 25 তো QP square value আছে a2 ঠিক আছে তো 25 টো কোনটো নাম্বার স্কয়ার হয় 25 টো 5 এর স্কয়ার হয় ঠিক আছে সো QP ইকুয়াল টু আমি এই ক্ষেত্ৰত আমি 5 লিখি দিব পাৰিম ঠিক আছে তো আমি এটা স্কয়ার কনসেপ্টটো যেটা এটালৈকে ইন্ট্ৰোডিউস কৰা নাই আমি এখানে স্কয়ার এটা লোৱা নাই ঠিক আছে তো QP ইকুয়াল টু 5 পাই গৈছো নাও QP ভ্যালু আমি 5 পাই গলো নাও হোৱাট ওয়াজ QP আসলে কি ডিনোট কৰি আসলে যে মানুহজনৰ এই যেটো ফাইনাল পজিশনটো Q এটো এই অৰিজিনাল পজিশনত কি কিমান দূৰ হয় হয়নে হাউ ফাৰ ইজ হি ফ্ৰম দ্য ষ্টাৰ্টিং পইণ্ট is 5 kilometer because সব ডিসটেন্স বিলাক কিলোমিটার দিয়া আছে এতিয়া ফার্স্ট আনসারটো পাই গলো যে কিমান ফার এটো আমি পাইথাগোরাস থিওরামৰ হেল্পত কৰিলো ঠিক আছে নাও ইন হুইচ ডাইৰেকশন বুজিটো কৈছে ইজ হি প্ৰেজেন্ট উইথ ৰেফাৰেন্স টু হিজ ষ্টাৰ্টিং পইণ্ট নিজৰ ষ্টাৰ্টিং পইণ্টৰ ৰেফাৰেন্সত কোনটো ডাইৰেকশনত আছে নাও এই কোৱেশ্চনটো বহুত মানে কনফিউজ হৈ যাব কেতিয়াবা সোধা হ'ব যে ইন হুইচ ডাইৰেকশন ইজ দা পাৰসন ফেসিং ফাইনালি হি ইজ ফেসিং টুৱাৰ্ডছ ইষ্ট হয় নে RQ ডাইৰেকশনটো that is towards the east ঠিক আছে কিন্তু with reference to the starting point কোনটো ডাইৰেকশনত আছে ইয়াতে যদি বেলেগ এটা ফৰ এক্সাম্পল মানুহজনৰ নাম হৈছে কুনাল যদি আছে এই কিউ পইণ্টত ঠিক আছে আৰু যদি তাৰ এজন লগৰ এজন যদি আহিব আছে ঠিক আছে কুনালৰ যদি এজন লগৰ পিত আছে তো হে মানুহজনক যদি সোধে কুনাল কোনফাল আছে হে মানুহজনে কি দেখাব ক'ব না কুনাল এই ডাইৰেকশনটোত আছে হয় না now what is this direction is between north and the east so answer হৈ যাব north east ঠিক আছে আর কিমান ডিসটেন্স অ্যাপার্ট আছে ফ্রম দ্য স্টার্টিং পয়েন্ট 5 কিলোমিটার ঠিক আছে তো এনেকে এইবিলাক কোৱেশ্চন আমি ডাইৰেকশন সেন্সৰ কোৱেশ্চন আমি কিতিয়াবা এনেকে পাইথাগোৰাছ থিওৰাম ইউজ কৰিবলগা হ'ব পাৰে ঠিক আছে that you will get in the geometry chapter now let us move on to the next question ঠিক আছে next question to হৈছে John walks a distance of 3 kilometers towards north and then turns to the left and walks for 2 kilometers. He again turns left and walks for 3 kilometers. At this point, he turns to the left and walks for 3 kilometers. How many kilometers is he from the starting point? ঠিক আছে again okay now মই এটা ওয়ে দেখাই আছো ইয়াতে আমি গুটে ৰেফাৰেন্স সিস্টেমটো ড্ৰ নকৰি পিনি কেতিয়াবা কি কৰিব পাৰো যেহেতু এক্সামত স্পেসটো কম থাকে সৰুকে এটা সাইডত এনেকা বহুত সৰুকে নর্থ এনেকা ডাইৰেকশনবিলাক নিজৰ যদি কনফিউজ নহয় এনেকে লিখি ল'ব লাগে তাৰপৰা আমি এটা পইণ্ট আমি ইমাজিন কৰি লম এই যে মিড পইণ্ট যোনটো আছে ষ্টাৰ্টিং পইণ্টটো আমি এনেকে ইমাজিন কৰি লম তাৰপৰা কি কৈছে জন ৱাক্স ডিসটেন্স অফ 3 কিলোমিটাৰছ টুৱাৰ্ডছ নর্থ তো এইটোৰ পৰা নর্থ কি হ'ব ইয়ালে চাইলে নর্থ মানে আপ হয় তো এনেকে দেখাই দিলো 3 কিলোমিটাৰ গৈছে okay 3 kilometer goes towards north and then turns to the left and walks for 2 kilometer so ইয়াৰ পৰা যদি left লব obviously this direction হ'ব আৰু 2 kilometers গৈছে okay now he again turns left and walks for 3 kilometers ইয়াৰ পৰা again left ললে কোন ফালে তল ফালে হ'ব যদি এই পইণ্টৰ পৰা যদি this much is 3 so this is also 3 একিন লাগে আহিব obviously same length হ'ব this and this 3 যদি হয় kilometers হয় নে turn left and walks for 3 kilometers একিন লাগে আহি গল At this point, he turns to the left. A position, he is turning to the left and walks for 3 kilometers. ঠিক আছে how many it has the A point to মানুহজন যদি আকৌ left turn লৈ পিনি 3 কিলোমিটাৰ যাবলৈ হয় কি কৰিব লাগিব এইখিনিটো 2 কিলোমিটাৰ হলে this is 2 so this is also 2 আৰু অলপ যাব নাই এই গোটেটো মিলে 2 প্লাস এইখিনি 1 that is equal to 3 এটা গোটেটো মিলাই পিনি 3 হৈ যাব now how many kilometers is it from the starting point starting point to ba kiman kilometer ase to jeta kobo je how many kilometers is he from the starting point itale ami hodai straight line distance usam so here
This is the initial point, this is the final point. কিমান far হয় 1 কিলোমিটাৰ হয় নাই this is whole is যদি 3 হয় this is 2 this is 1 so answer হৈ যাব 1 কিলোমিটাৰ apart তো এনেকৈ আমি কম টাইমত গোটেই আমি এক্সেস কিটা ড্ৰ নকৰি পিনে আমি এনেকৈ ড্ৰ কৰি লব পাৰো আমি আনসাৰটো আমি পাই যাব পাৰো ঠিক আছে now let us move on to the next question two persons A and B starting from a point and moves 10 kilometers north. A turns left and B moved 10 kilometer. A turns left and moved 10 kilometers while B covered the same distance but opposite to that of A. Then B turns left and A turns right and moved equal distances. How far are A and B to each other? ঠিক আছে let us set a question now তো এটা আমি ৰেফাৰেন্স সিস্টেম ড্ৰ কৰি লওঁ যাতে কনফিউজন নহয় আৰু ওকে ইষ্ট ওয়েস্ট এফালে নৰ্থ এফালে সাউথ ঠিক আছে তো two persons A and B starting from a point একেটা পইণ্টৰ পৰা ষ্টাৰ্ট কৰি তেওঁলোকে 10 কিলোমিটাৰ নৰ্থ গৈছে তো এনেকে আমি ইমাজিন কৰি লওঁ দিস ইজ 10 কিলোমিটাৰ্স A আৰু B দুজন মানুহ ওপৰলৈ গৈছে 10 কিলোমিটাৰ্স নৰ্থলৈ নাও ইয়াৰ পৰা এই পজিশনটোৰ পৰা কি হৈছে A is turning left and move 10 kilometers ইয়াৰ পৰা A left turn ললে আৰু A আহি গল 10 কিলোমিটাৰ মুভ কৰিলে লেফটৰ ফালে আহি গল while B covered the same distance but opposite to that of A ইয়াৰ পৰা B এ same distance cover কৰিছে কিন্তু A ৰ opposite যদি A এফালে গৈছে তো A opposite কি হ'ব this side directly opposite side to হ'ব B ও same distance cover কৰিছে but opposite to that of A then B turns left and A turns right ইয়াৰ পৰা B এ কি কৰিছে left turn লৈছে আৰু A right turn লৈছে A right turn ললে ইফালে যাব ওপৰলৈ যাব B ও left turn ললে ওপৰলৈ যাব ঠিক আছে now how far A and B are to each other ঠিক আছে A আৰু B কিমান far হ'ব ঠিক আছে কিমান far হ'ব this is the final position of A and this is the final position of B কিমান far হ'ব বুলি যেতিয়া হদিব how far এটা ডাইৰেক্টলি আমি straight line distance সাম that imaginary straight line distance ঠিক আছে তো এই গোটেই ডিসটেন্সটো নহব জানো if this is 10 this is also 10 এফালে যদি 10 হয় এটো 10 হৈ যাব so 10 plus 10 কিমান হৈ যাব 20 কিলোমিটাৰস so answer to হৈ যাব ইয়াৰে 20 কিলোমিটাৰ ঠিক আছে নেক্সট কোৱেশ্চনটো চাও এতিয়া Sarah moves 10 kilometer in northeast and then turns right and moves 10 kilometer. And then she turns right and moves 10 kilometer again. What is her direction of motion from the starting point? Starting point or respect to Sarah direction of motion ki hobo? The final direction of motion. We have to find it. Okay. North, south, ifale west, ifale east. Now Sarah moves 10 kilometer in the northeast. Okay, north or east or মাজত হব northeast. তো এনেকে আমি ধৰি লৈছো যে this is 10 kilometer that is being covered by Sarah. And moves 10 kilometer and then turns right and moves 10 kilometer. So এই ডাইৰেকশনৰ পৰা right turn লৈ পিনি 10 kilometer move কৰিলে এনেকুৱা নিচিনা হ'ব তো এইটো মই আকৌ এবাৰ বনাব লাগিব নহলে এইটো ডায়াগ্ৰামটো সৰু হৈ গৈছে এক্সেস খিনি অলপ ডাঙৰকৈ ৰাখিলে কেতিয়া প্ৰবলেম নাথাকিব ওকে নৰ্থ ইষ্ট সাউথ ওয়েস্ট তো এনেকে আমি 10 কিলোমিটাৰ বুলি ইমাজিন কৰি লওঁ ঠিক আছে ইয়াৰ পৰা আকৌ ৰাইট টাৰ্ন লৈ পিনি 10 কিলোমিটাৰ গৈছে এনেকে ঠিক আছে and then she turns কাৰণ obviously ইয়াৰ পৰা ৰাইট টু কোনটো হ'ব ডাইৰেক্ট this one and then she turns right and moves 10 kilometers তো এই ডাইৰেকশনটোৰ পৰা আকৌ ৰাইট টাৰ্ন লৈছে ঠিক আছে আকৌ ৰাইট টাৰ্ন ললে আমি এনেকে দেখাব লাগিব মানে এই লাইনটো ইমান সিধা স্ট্ৰেইট হোৱা নাই but these two lines will be parallel ঠিক আছে now what is the direction of motion
from the starting point. Starting point or respect to direction of motion কি হয়? Direction of motion starting point of ৰাখিলে হলে আমি এই যে লাস্ট ভেক্টৰটো আছে লাস্ট এৰোটো আছে আমি ইমাজিন কৰিম ইয়াত আমি আনি প্লেস কৰি দিছো টাইপ এটো যদি আমি ইয়াত আমি প্লেস কৰি দিও এনেকুৱা নিচিনা ডাইৰেকশনটা হ'ব নে আৰু এই ডাইৰেকশনটো সাউথ আৰু ওয়েষ্টৰ মাজত হ'ব সো হার ডাইৰেকশন ইজ সাউথ ওয়েস্ট এটা এনসারটো হৈ যাব সাউথ ওয়েস্ট ওকে Next question. So, আমি আগতে কৰিছো Okay. This we have done. Now, the next question হয় যোনটো এটো next question টো এটো অলপ angle based question হয় ঠিক আছে let us see this one. Geeta is facing towards north and she turns 135 degree towards left and then she turns right 90 degree and finally turns left 45 degree. In which direction is she facing now? North, east, south, west. ঠিক আছে এনেকে যদি আমি কৰো এই কোৱেশ্চনটো আমি কৰিব পাৰিম নে নোৱাৰিম যদি আমি এইটো এপ্ৰ'চটো ডাইৰেক্টলি লওঁ ঠিক আছে আগতে কি আছিল আমি এটা বাৰ্ডছ আই ভিউ পা আমি কোৱেশ্চনবিলাক কৰি আছো যেনেকে গুগল মেপছত আমি দেখো গুগল মেপছত কি হয় ড্ৰোনৰ যেনেকা ভিউ থাকে তেনেকে আমি যদি নিজে ক'ৰবাত ট্ৰেভেল কৰি গৈ আছো গাড়ীতে হওক বা খোজকাঢ়ি গৈ আছো বা যেনেকে নহওক আমি ওপৰৰ পৰা দেখে পাওঁ নে হয়নে তো তেনেকে আমি বস্তুটো চাই থাকো মানুহজন ইয়াৰ পৰা এনেকে কোনবা ডাইৰেকশন যাব তাৰ পৰা এফালে যাব ঠিক আছে তাৰ পৰা এফালে যাব এনেকুৱা আমি ওপৰৰ পৰা চাই থাকো কিন্তু এতিয়া বস্তুটো কি হৈছে সি ইজ টাৰ্নিং ঠিক আছে the person is only turning মানে মই যদি এফালে ফ্ৰন্টলে চাই আছো ঠিক আছে if I am turning 90 degree if I am turning 90 degree towards my left এটালে মই এই বস্তুটো বুজাও মানে এনেকে টাৰ্ন হৈছো মই নিজৰ লেফটটো কথা কৈছো you will be seeing inversely opposite obviously তেনেকুৱা নিচিনা হৈ গৈছে যদি মই 90 degree right turn লৈছো তাহলে মই এফালে এনেকে টাৰ্ন হ'ব লাগিব তেনেকুৱা নিচিনা the person here is not moving but he is simply turning ঠিক আছে তো এইটো এটা ইজি টেকনিকত আমি কৰিব পাৰিম ঠিক আছে But two ways of doing this question is there. ঠিক আছে মই ফার্স্ট ওয়েটো দেখাই দিছো ফার্স্ট ওয়েটো আমি এনেকে লব পাৰিম ডাইৰেক্টলি এক্সিস লৈ পিনি কৰিব লাগিব হেতু অলপ কিবা কিন্তু ক্রিটিক্যাল হৈ যাব পাৰে অলপ ঠিক আছে sometimes this process might get critical for some people let us see now Geeta is facing towards north so আমি দেখাই দিও এই যে ডাইৰেকশনটো দেখাইছি জাস্ট আমি এই facing or direction দেখাই আছো মানে ঠিক আছে নৰ্থ অফ যদি ফেস কৰি আছে and then she turns 135 degree towards left তো নিজৰ লেফট অফলে টাৰ্নিং কৰিছে কিমান টাৰ্ন কৰিছে 135 ডিগ্ৰী না আমি গম পাও যে নৰ্থ আৰু ওয়েষ্টৰ মাজত 90 ডিগ্ৰী থাকিব ওয়েষ্ট আৰু সাউথৰ মাজত 90 ডিগ্ৰী ইষ্ট আৰু সাউথৰ মাজত 90 ডিগ্ৰী আৰু নৰ্থ আৰু ইষ্টৰ মাজত 90 ডিগ্ৰী থাকিব হয়নে সেইকাৰণে আমি কওঁ যে 360 ডিগ্ৰী ক্যামেৰা পুৰা কমপ্লিট যে ৰাউন্ড হৈ দিয়ে হয়নে নৰ্থৰ পৰা কমপ্লিট যদি 360 ডিগ্ৰী কৰি দিলে আমি সেম ডাইৰেকশনত আহি যাম তো ইয়াৰ পৰা যদি 135 ডিগ্ৰী টাৰ্ন হ'ব লাগে না হোৱাট ইজ 135 ডিগ্ৰী 135 ক যদি আমি ব্ৰেক কৰি দিলে 90 প্লাস 45 হৈ আছে ঠিক আছে তো ইয়াৰ পৰা 90 ডিগ্ৰী যদি লেফট টাৰ্ন দবলে হয় 90 ডিগ্ৰী ফার্স্ট টাৰ্ন কৰিলে প্লাস এটো খিনিও তো 90 ডিগ্ৰী হয় ইয়াৰ কমপ্লিট কিন্তু কভাৰ কৰা নাই হাফ কভাৰ কৰিব লাগিব বিকজ 45 ইজ দা হাফ অফ 90 ডিগ্ৰী সো ইয়াৰ পৰা এনেকে গল 90 প্লাস হাফ পুৰা নগল পুৰা সাউথ লগে নগল তো এনেকুৱা নিচিনা ডাইৰেকশন লগে টাৰ্ন কৰিলে দিস ইজ 135 degree turning is being done and then she turns right 90 degree তো এই পজিশনটো পৰা আকৌ রাইট সাইডে 90 ডিগ্ৰী টাৰ্ন কৰিছে তো দিস ইজ ফৰ রাইট সাইডে গলে ইমানখিনি 45 আকৌ অলপ হাফ যাব এনেকুৱা নিচিনা ঠিক আছে ইয়াৰ পৰা right 90 ডিগ্ৰী টাৰ্ন কৰিলে তো প্ৰথমতে এনেকে টাৰ্ন কৰি পিনি আকৌ এনেকে আহি গল and finally turns 45 degree left তো এই পজিশনটো পৰা ফাইনালি 45 ডিগ্ৰী আকৌ লেফট যদি যাবলৈ আছে লেফটৰ ফালে 45 মানে কি অবভিয়াসলি এটো হাফ ডিসটেন্স আছে আকৌ আহি পিনি
ইয়াৰ পৰা লেফ্ট গ'লে 45 ডিগ্ৰী ৱেষ্টৰ ফালে পইণ্ট কৰিব সো অবভিয়াছলি হাৰ ফাইনেল ডাইৰেকশ্যন অফ ফেচিং ইজ ৱেষ্ট এনসাৰটো ৱেষ্ট হ'ব ঠিক আছে নাও এই কুৱেশ্যনটো কৰা দিছ এংগল বেছড কুৱেশ্যন কেতিয়াবা লেফ্ট টাৰ্ণিং ৰাইট টাৰ্ণিং বুলি ক'ব কেতিয়াবা ক্লকৱাইজ টাৰ্ণিং এণ্টি ক্লকৱাইজ টাৰ্ণিং বুলি ক'ব এই দুটা টাইপৰ কুৱেশ্যনেৰে এইটোৰ বাহিৰেও এটা ইজি ৱে আছে ঠিক আছে লেট আছ সি হাউ উই কেন ডু ইট একদম সিম্পল হয় সেইটো ৱে ঠিক আছে আমি সিম্পলি ওৰিয়েণ্টেশ্যনখিনি লৈ ল'লে হৈ যাব কি কি ওৰিয়েণ্টেশ্যনত টাৰ্ণিং হৈ আছে এটা হৈছে লেফ্ট এটা হৈছে ৰাইট আমি সিম্পলি জাষ্ট সিৰিয়ালি নোট কৰি গ'লে হৈ গ'ল যে লেফ্টৰ ফালে কিমান টাৰ্ণিং কৰিছে এইটো টুৱাৰ্ডছ লেফ্ট না 135 ডিগ্ৰী লেফ্টৰ ফালে টাৰ্ণ কৰিছে আকৌ লেফ্টৰ ফালে কিবা টাৰ্ণ কৰিছে নেকি ফাইনেলি লেফ্ট আকৌ 45 ডিগ্ৰী টাৰ্ণ কৰিছে না লিখি ল'ব ঠিক আছে আচ্ছা ৰাইটৰ ফালে কিমান কৰিছে টাৰ্ণিং ৰাইটৰ ফালে টাৰ্ণিং কিমান কৰিছে অনলি ওৱান টাইম ডেট ইজ 90 ডিগ্ৰী হয়নে 90 ডিগ্ৰী আৰু এফালে কিমান হ'ব টোটেল 5 আৰু 5 এফালে 8 0 ঠিক আছে এতিয়া কি কৰিম আমি এই দুটা ওৰিয়েণ্টেশ্যনৰ আমাৰ ডিফাৰেন্সটো চাম ডিফাৰেন্স কি হ'ব ভ্যালুজ গিটাৰ 180 আৰু 90 ডিফাৰেন্স কি হ'ব 90 now what is the bigger value is 180 among these two hey bigger value to orientation কি আছিল left আছিল so আমি effectively 90 degree left কৰিলে হৈ যাব কেনেকৈ কৰিম কাৰণ গিটাৰ প্ৰথমতে কোনফালে ফেস কৰি আছিল এটো যদি আমি starting point নিচিনা এটো যদি আমি reference point হিচাপে লৈ লওঁ ঠিক আছে এফালে ইষ্ট ডাইৰেকশন এফালে ওয়েস্ট ডাইৰেকশন এফালে নৰ্থ ডাইৰেকশন এফালে সাউথ ডাইৰেকশন অৰিজিনালি কোনফালে ফেস কৰি আছিল অৰিজিনাল ডাইৰেকশনটো আমি লৈ লম অৰিজিনালি নৰ্থৰ ফালে ফেস কৰি আছিল না তাৰপা ডাইৰেক্টলি আমি 90 ডিগ্ৰী লেফট কৰি দিব লাগিব তো এইটো ডাইৰেকশনৰ পৰা লেফটৰ ফালে 90 ডিগ্ৰী কিমান হ'ব ওয়েস্ট হৈ যাব সো ইউ সি আমি ডাইৰেক্টলি এনেকৈ আনসাৰটো পাই যাব পাৰিম So in this way আমি এই টেকনিকটো ইউজ কৰি পিনি বহুত ইজিলি এনেকুৱা ধৰণৰ এংগল বেছ যিখিনি টাৰ্ণিঙৰ কুৱেশ্যন থাকে ক্লকৱাইজ হওক এণ্টি ক্লকৱাইজ হওক বা লেফ্ট হওক বা ৰাইট হওক তেনেকুৱা কুৱেশ্যন আমি কৰিব পাৰিম নাও লেট আছ মুভ অন টু দ্য নেক্সট কুৱেশ্যন এইটো যে নেক্সট কুৱেশ্যন হয় দ্যাট ইজ শ্যাডো বেছড কুৱেশ্যন এইটো নেক্সট টাইপ অফ কুৱেশ্যন হয় য'ত যিবিলাক আমি শ্যাডো বেছড কুৱেশ্যন বুলি কওঁ তো শ্যাডো বেছড কুৱেশ্যনৰ কাৰণে আমি এটা কনচেপ্ট গম পাব লাগিব এটা কনচেপ্ট ইজ ভেৰি একচুৱেলি সিম্পল বাট সামটাইমস এটো ক্ৰুচিয়েল হৈ যায় কিন্তু বহুত তো আমি শ্যাডো কথাটোত এটা বস্তু গম পাব লাগিব যে শ্যাডো কেতিয়া ফৰ্ম হয় শ্যাডো তেতিয়া ফৰ্ম হ'ব লাগিব শ্যাডো ফৰ্ম হ'বলৈ হ'লে এটা কণ্ডিশ্যন আছে এটা লাইট সোৰ্স থাকিব লাগিব আৰু এটা পাৰ্টিকুলাৰ অবজেক্টৰহে শ্যাডো হ'ব ঠিক আছে সেই লাইট সোৰ্সটো আৰু অবজেক্ট মানে শ্যাডোখন ফৰ্ম হ'বলৈ শ্যাডোটা ফৰ্ম হ'বলৈ এটা স্ক্ৰিন লাগিব বা এটা অবজেক্ট লাগিব যেনেকৈ আমি নিজৰ যেতিয়া আমি সানি ডেত ওলাই যাওঁ যেতিয়া আমি ৰ'দত ওলাই যাওঁ তেতিয়া আমি নিজৰ আমাৰ বডিৰ আমি শ্যাডোটো দেখি পাওঁ ক'ত দেখি পাওঁ আমি জেনেৰেলি ফৰ এক্সাম্পল গ্ৰাউণ্ডত দেখি পাওঁ ঠিক আছে তো শ্যাডোটো ফৰ্ম হ'বলৈ সদায় কিবা এনেকুৱা স্ক্ৰিন নিচিনা এটা বস্তু লাগিব তো গ্ৰাউণ্ডত দেখা পাওঁ কিন্তু আমি যিটো অবজেক্ট হয় যোনটো অবজেক্টৰ শ্যাডো যদি মই নিজৰ শ্যাডো দেখি আছোঁ তো মই হৈ গ'লো অবজেক্ট আৰু লাইট সোৰ্সটো কোনটো হৈ গ'ল সান হৈ গ'ল ঠিক আছে তো সেই সান ডেট লাইট সোৰ্স আৰু সেই স্ক্ৰিন য'ত শ্যাডো ফৰ্ম হৈছে তাৰ সদায় মাজত অবজেক্টটো থাকিব লাগিব ঠিক আছে দ্যাট ইজ এ নেচেচাৰী কণ্ডিশ্যন ফৰ ফৰ্মিং অফ এ শ্যাডো তো সদায় আমি এই বস্তুটো মনত ৰাখিব লাগিব তো আমি শ্যাডো যিটো বেছ কুৱেশ্যন হয় তাৰে আমি দুটা কণ্ডিশ্যন আমি জেনেৰেলি পাওঁ এটা হৈছে মৰ্নিং টাইম দুটা টাইম অফ দ্য ডে আমি পাওঁ মৰ্নিং টাইম আৰু এটা হৈছে ইভিনিং টাইম ঠিক আছে মৰ্নিং টাইম এণ্ড দ্য ইভিনিং টাইম তো মৰ্নিং এণ্ড ইভিনিং টাইমত আমি দুটা চিনাৰিঅ চাই ল'ম ঠিক আছে ফৰ এক্সাম্পল দিছ ইজ দ্য গ্ৰাউণ্ড ঠিক আছে এইটো হৈছে গ্ৰাউণ্ড ঠিক আছে গ্ৰাউণ্ডত আছে এজন মানুহ ঠিক আছে আৰু মৰ্নিং টাইমত আমি জেনেৰেলি এইটো এটা মৰ্নিং চিনাৰিঅ এইটো হৈছে ইভিনিং চিনাৰিঅ ঠিক আছে প্ৰথমে আমি মৰ্নিং চিনাৰিঅ চাই লওঁ তো মৰ্নিং টাইমত কি হ'ব মানুহজন আমি য'তে নাথাকোঁ ঠিক আছে বিকজ আমাৰ আৰ্থৰ ইষ্টৰ ফালে ইন দ্য মৰ্নিং টাইম ছানটো ৰাইজ হয় তো আৰ্থত থকা যিকোনো এজন মানুহ ঠিক আছে যোন ছানৰ ফালে মূৰ কৰি আছে তেওঁৰ অবভিয়াছলি ৰাইটৰ ফালে থাকিব শ্যাডোটো চৰি দ্য ছান দেট ইজ এ লাইট সোৰ্স তো ছান থাকিলে ইয়াত ফৰ এক্সাম্পল দিছ ইজ দ্য ছান ঠিক আছে তো ছানৰ পৰা কি হ'ব ছানৰ পৰা মানুহজনৰ ইষ্টৰ ফালে ছান থাকিব তো শ্যাডো চৰি লাইট ৰেজবিলাক আহিব লাইট ৰেজ আহি মানুহজনৰ গাত আহি পিনি কি হ'ব এইফালে শ্যাডো ফৰ্ম হ'ব শ্যাডোটো এইফালে ফৰ্ম হৈ যাব ঠিক আছে দিছ ইজ দ্য শ্যাডো ৰিজন আচলতে শ্যাডো মানে কি হয়
মানুহজনে কিছুমান এই যে গ্ৰাউণ্ডত পৰি থকা কিছুমান যিখিনি লাইট ৰেজ আছে কামিং ফ্ৰম দ্য ছান, তো কিছুমান লাইট ৰেজে তেওঁ ব্লক কৰি দিলে তেওঁ আগত আহি যোৱাৰ কাৰণে। চ' এই ৰিজনখিনি দে আৰ ডিভইড অফ দ্য ছানলাইট, চ' দে আৰ কম্পেৰিটিভলি ডাৰ্কাৰ, চ' দে আৰ ফৰ্মিং এ শ্বেডো। তেতিয়াহ'লে এই বস্তুটো আমি কি গম পালোঁ যে মৰ্ণিং টাইমত সদায় শ্বেডোটো মানুহজনৰ ৱেষ্টৰ ফালে ফৰ্ম হয়। ঠিক আছে, দেট ইজ এ মষ্ট ক্ৰুচিয়েল পাৰ্ট। এতিয়া আমি ইভিনিং টাইমৰ চিনাৰিঅ'টো চাওঁ। যদি ইভিনিং টাইমত যদি ছান তেতিয়াও ইভিনিং টাইমত আছে, ঠিক আছে, ছানছেট টাইমত যদি ছানটো আছে, তো ছানছেট টাইমত বা ইভিনিং টাইমত ছান কোনফালে থাকিব? মানুহজনৰ ইষ্টৰ ফালে নাথাকে, অপজিট ছাইড, দেট ইজ ৱেষ্টৰ ফালে থাকিব। ঠিক আছে, ছেইম ৱেত ছানৰ ৰেজবিলাক আহিব, ছানৰ ৰেজবিলাক আহিব মানুহজনৰ গাত পৰিব। ঠিক আছে, দেন দেৰ উইল বি ছাম ৰিজন অন দ্য আদাৰ ছাইড অফ দ্য পাৰ্চন হুইচ উইল বি ডিভইড অফ লাইট। চ' দিছ ইজ দ্য শ্বেডো ৰিজন হিয়াৰ। ঠিক আছে, তো আমি কি গম পালোঁ যে ইভিনিং টাইমত সদায় শ্বেডোটো মানুহজনৰ ইষ্টৰ ফালে ফৰ্ম হয় আৰু মৰ্ণিং টাইমত সদায় শ্বেডোটো মানুহজনৰ ৱেষ্টৰ ফালে ফৰ্ম হয়। এই কণ্ডিশ্যনটো কি হৈছে ছানৰ, আমি কেনেকৈ মনত ৰাখিম? একদম চিম্পল ৱেত মনত ৰাখিব পাৰিম, ছানৰ অপজিট ছাইড। মৰ্ণিং টাইমত ছান ক'ত থাকে? ইষ্টত থাকে। তো শ্বেডো ক'ত থাকিব? আদাৰ ছাইড, ৱেষ্টত থাকিব। আৰু ইভিনিং টাইমত ছান ক'ত থাকে? ৱেষ্টত থাকে। ছান ছেটছ ইন দ্য ৱেষ্ট। ঠিক আছে, ৱেষ্টত যদি থাকে তেতিয়াহ'লে শ্বেডো ক'ত থাকিব? আদাৰ ছাইড, অপজিট, দেট ইজ দ্য ইষ্ট। এনেকৈ আমি মনত ৰাখিব লাগিব, মানে ছানৰ জাষ্ট উল্টা। ঠিক আছে, নাও লেট আছ ট্ৰাই দিছ কুৱেশ্যন। এই বস্তুটো ভালকৈ বুজি ল'লে এই শ্বেডো বেছ কুৱেশ্যনখিনি বহুত ইজি হৈ পৰে। তো ইয়াতে মোক কৈছে, on a Sunday morning, Mr. Goswami went for a morning walk. He walks in a particular direction and saw his shadow to his left side. In which direction is he walking? ঠিক আছে, নাও আমি এটা ৰেফাৰেঞ্চৰ কাৰণে আমাৰ জাষ্ট আমি এনেকৈ এটা ৰেফাৰেঞ্চ ফ্ৰেমটো আমি ড্ৰ কৰি ল'ব পাৰোঁ। নৰ্থ এফালে ইষ্ট, চাউথ এফালে ৱেষ্ট। ঠিক আছে, তো মানুহ এজন আছে মিষ্টাৰ গোস্বামী, তেওঁ কি কৰিছে? মৰ্ণিং ৱাকলৈ গৈছে। ঠিক আছে, তেওঁ যেতিয়া মৰ্ণিং ৱাকলৈ খোজকাঢ়ি গৈ আছে, তেওঁ কোনটো ডাইৰেকশ্যনত গৈছে এইটো কোৱা নাই। Now he is walking in a particular direction and saw his shadow to his left. ঠিক আছে, তো যদি মানুহজনে কোনোবা ফালে গৈ আছে আৰু তেওঁ নিজৰ শ্বেডোটো নিজৰ ৱেষ্টৰ ফালে দেখিছে, তো আমি সেই বস্তুৰ লগত কনফিউজ হ'ব নালাগিব। আমি মাইণ্ডত ক্লিক কৰিব লাগিব যে শ্বেডো বুলি কৈ দিলে, শ্বেডো বুলি কৈ দিলে দ্য নেক্সট থিং দেট শুড কাম টু আৱাৰ মাইণ্ড ইজ দেট টাইমটো কি? হোৱাট টাইম অফ দ্য ডে? মৰ্ণিং টাইম। মৰ্ণিং টাইমত শ্বেডো ক'ত থাকিব? ছানৰ অপজিট, দেট ইজ ৱেষ্টত থাকিব। মানুহজন যদি ইয়াতে আমি কুৱেশ্যনটো বুজাই আছোঁ, শ্বেডোটো আমি ইয়াত লিখি ল'লোঁ নিজৰ কাৰণে ফৰ আৱাৰ ৰেফাৰেঞ্চ। ঠিক আছে, শ্বেডো থাকিব ৱেষ্টত। এতিয়া মানুহজন কোনটো ডাইৰেকশ্যনত যাব লাগিব যে শ্বেডোটো তেওঁ লেফ্টৰ ফালে পৰিব? মানুহজন যদি তলৰ ফালে যায়, তেতিয়াহ'লে মানুহজন যদি এইফালে আহি আছে, তেতিয়াহ'লে মানুহজনটো ৰাইট চাইডে পৰি গ'ল শ্বেডোটো। ঠিক আছে, ত' পাৰ্চন মাষ্ট বি মুভিং টুৱাৰ্ডছ দ্য নৰ্থ চাইড। মানুহজনে নৰ্থ চাইডে যাব লাগিব, তেতিয়াহে মানুহজনৰ লেফ্টৰ ফালে শ্বেডোটো ফৰ্ম হ'ব। অবভিয়াছলি ইন হুইচ ডাইৰেকশ্যন ইজ ৱাকিং? নৰ্থ ডাইৰেকশ্যন। ঠিক আছে, ইউ চি ইট ইজ ডেট ইজি। আমি জাষ্ট শ্বেডোৰ প্লেচমেণ্টটো যদি কৰি লওঁ প্ৰথমতে, দেন দিছ টাইপ অফ কুৱেশ্যনছ আৰ ভেৰি ইজি। নাও এনেকুৱা শ্বেডো বেছড কুৱেশ্যন আমি আৰু এটা কৰোঁ, কনচেপ্টখিনি আৰু ৰিলেটেড ক্লিয়াৰ হৈ যাব। অ'কে, নেক্সট কুৱেশ্যনটো মই কৈ গৈছোঁ। Richa and Veena are facing opposite each other. Okay, এটা সব টাইপিঙত চাগে অলপ হেৰি হৈছে ইয়াতে। You can make it Ritu and Meenu. Okay, you can make it Ritu and Meenu. Are facing opposite each other. Ritu and Meenu are facing opposite each other on one evening. ঠিক আছে, and Ritu saw her shadow forming in the direction left to Meenu. In which direction is Meenu facing? একদম সিম্পল হয়, নৰ্থ, এফালে সাউথ, এফালে ইষ্ট, এফালে ওয়েস্ট। নাও ঋতু সহাৰ শ্বেডো বুলি কৈ দিলে, তো আমি গম পালোঁ শ্বেডো বেছড কুৱেশ্যন হয়। ঠিক আছে, শ্বেডো বেছড কুৱেশ্যন হয়। এণ্ড হোৱাট টাইম অফ দ্য ডে? ইভিনিং টাইম। ঠিক আছে, ইভিনিং টাইম অফ দ্য ডেত কি হ'ব? শ্বেডো কোনফালে থাকিব? ছান থাকিব ৱেষ্টৰ ফালে, তো ছানৰ অপজিট চাইডে মানে ইষ্টৰ ফালে থাকিব শ্বেডো। শ্বেডো ইষ্টৰ ফালে থাকিলে। ঠিক আছে, নাও ঋতু চ হাৰ শ্বেডো ফৰ্মিং ইন দ্য ডাইৰেকশ্যন লেফ্ট টু মিনু। ঠিক আছে, আৰু তেওঁলোকে কি কৰিছে? ফেচিং অপজিট টু ইচ আদাৰ, দ্য পাৰ্চনছ আৰ ঋতু এণ্ড মিনু। ঠিক আছে, নাও চ হাৰ শ্বেডো টু দ্য ডাইৰেকশ্যন লেফ্ট টু মিনু, তো শ্বেডোটো এইফালে আছে, তো মিনুৰ যদি লেফ্টৰ ফালে
এইজন মানুহৰ ঋতুৰ শ্বেডোটো ফৰ্ম হ'বলৈ হৈছে তো মিনু মাষ্ট বি লুকিং টুৱাৰ্ডছ ডাউন ছাইড টুৱাৰ্ডছ চাউথ তেতিয়াহে ঋতুৰ শ্বেডোটো তেওঁৰ লেফ্টৰ ফালে পৰিব ঠিক আছে আৰু সিন্স দে আৰ ফেচিং অপজিট টু ইচ আদাৰ অবভিয়াছলি এনেকৈ আছে ঋতু এনেকৈ দুজনে ফেচ টু ফেচ মানে আছে অপজিটলি আছে ইন দ্য ইভিনিং টাইম ঠিক আছে চ' ইন হুইচ ডাইৰেকশ্যন ইজ মিনু ফেচিং মিনু ইজ ফেচিং টুৱাৰ্ডছ দ্য চাউথ ডাইৰেকশ্যন ঠিক আছে এইখিনি খালি বেলেগ একো নাই নামকেইটাৰ ঋতু এণ্ড মেনু হ'ব লাগিব নামকেইটা ঠিক আছে এতিয়া কুৱেশ্যনটো মিলি থাকিব অ'কে নাও next question let us see Rakhi went 50 meters towards east then turned right and went 50 meters she again turned right and went 50 meters after that she took a 45-degree turn towards her right and went straight in which direction is she walking ঠিক আছে সো এইটো আমি আগৰ ৱেটোতো কৰিব পাৰোঁ মই যে কৈছিলোঁ কেতিয়াবা ৰেফাৰেঞ্চ চিষ্টেমটো ডাঙৰকৈ ড্ৰ নকৰিলেও হ'ব বুলি এনেকৈ সৰুকৈ আমি ড্ৰ কৰি লওঁ ঠিক আছে তো আমি এই যিটো ষ্টাৰ্টিং পইণ্ট অফ ৰাখি এনেকৈ আমি ধৰি লওঁ এটা পইণ্ট ইয়াতে লৈ লওঁ ইমেজিন কৰি লওঁ ঠিক আছে নাও ৰাখি ৱেণ্ট 50 মিটাৰ্ছ টুৱাৰ্ডছ ইষ্ট তো ইয়াৰ পৰা ইষ্ট মানে কি এইফালে যাব লাগিব 50 মিটাৰ্ছ এনেকৈ দেখাই দিওঁ আমি টুৱাৰ্ডছ ইষ্ট শ্বি ইজ মুভিং then turn right and went 50 meters তো ইয়াৰ পৰা ৰাইট মানে তললৈ যাব 50 মিটাৰ্ছ আহিলে এনেকৈ দেখাই দিছোঁ আমি she again turned right and went 50 meters তো ইয়াৰ পৰা যদি আকৌ ৰাইট টাৰ্ণ ল'ব আছে লেফ্টটো ইফালে হ'ব ৰাইটটো কোনফালে হ'ব দিছ চাইড হয় নাই আকৌ 50 মিটাৰ্ছ আহিলে ইফালে এইটো 50 হ'ব ঠিক আছে this would be 50 okay after that she took a 45-degree turn towards her right তো ইয়াৰ পৰা তেওঁ কি কৰিলে ৰাখিয়ে এটা 45-degree turn ল'লে towards her right and went straight বুলি কৈছে তো এইটো আমি কেনেকৈ দেখাম টাৰ্ণিংটো ঠিক আছে তো আমি ইয়াৰ পৰা কি ইমেজিন কৰিব লাগিব দিছ ৱাজ হাৰ অৰিজিনেল ট্ৰেজেক্টৰী অফ মোশ্যন এই ডাইৰেকশ্যনটোত হয় নাই ঠিক আছে তো ইয়াতে আমি কি কৰিব পাৰোঁ এটা ইমেজিনেৰী আমি এনেকুৱা এটা ফ্ৰেম এটা বনাই ল'ব পাৰোঁ ঠিক আছে তো ইয়াৰ পৰা এইটো আছিলে ৰাখি অৰিজিনেল ডাইৰেকশ্যন কিন্তু ৰাখিয়ে কি কৰিলে কমপ্লিট 90-ডিগ্ৰী ৰাইট টাৰ্ণ লোৱা নাই কিন্তু 45-ডিগ্ৰী ল'লে 90-ডিগ্ৰী হোৱা হ'লে এই গোটেইখিনি লৈ গ'লহেঁতেন পূৰা নৰ্থ ছাইডে গুচি গ'লহেঁতেন কিন্তু অকল হাফ হৈ যাব যিহেতু 45-ডিগ্ৰী টাৰ্ণ লৈছে চ' এই ডাইৰেকশ্যনটোৰ পৰা এটা 45-ডিগ্ৰী টাৰ্ণিং ল'লে এণ্ড ৱেণ্ট ষ্ট্ৰেইট বুলি কৈছে ষ্ট্ৰেইট গৈ আছে ঠিক আছে তো ইন হুইচ ডাইৰেকশ্যন ইজ ৱাকিং নাও তো এই ডাইৰেকশ্যনটো কি হয় নো এইটো যদি আমি ইয়াত আমি এনেকৈ ইমেজিন কৰি প্লেচ কৰি পিনি চাওঁ এইটো কোনটো ডাইৰেকশ্যন হ'ব বিটুইন দিছ নৰ্থ এণ্ড দ্য ৱেষ্ট চ' our direction is northwest ঠিক আছে this is the northwest direction that is the answer তো আমি এইটো ভিডিঅ'ৰ আমি লাষ্ট কুৱেশ্যন কৰোঁ এতিয়া let us look at the last question of this video Sultana wakes up in the morning she finds that the sun has come up she goes to a nearby park and starts running towards north towards which direction of her will be her own shadow ঠিক আছে তো এইটো এটা সিম্পল কুৱেশ্যন হয় তো যদি মই অপশ্যন কেইটা দি দিওঁ ইয়াতে যদি মই অপশ্যনবিলাক এনেকুৱা কওঁ ইয়াতে যে অপশ্যন এ লেফ্ট অপশ্যন বি ৰাইট অপশ্যন চি ফ্ৰণ্ট অপশ্যন ডি বেক let us see কোনটো হ'ব অপশ্যন ৰেড অপশ্যন আমি চিম্পলি এনেকৈ ৰেফাৰেঞ্চ ফ্ৰেমটো ড্ৰ কৰি লওঁ বিকজ শ্বেডৰ কথাটো আহি গৈছে ইয়াতে হয় নাই ইয়াতে শ্বেডৰ কণ্টেক্সটো আহি গৈছে লাষ্টত শ্বেডৰ ৱৰ্ডটো আহি গৈছে চ' টাইম অফ দ্য ডে ইজ ভেৰি ইম্পৰ্টেণ্ট চ' হোৱাট টাইম অফ দ্য ডে Sultana wakes up in the morning মৰ্ণিঙত সাৰ পাইছে ঠিক আছে এণ্ড ছান হেজ কাম আপ তো মৰ্ণিঙত ছানটো কোনফালে থাকিব ইষ্টৰ ফালে থাকিব শ্বেডো কোনফালে থাকিব শ্বেডো সদায় ৱেষ্টৰ ফালে থাকিব অপ'জিট টু ডেট অফ দ্য ছান ঠিক আছে she goes to a nearby park and starts running towards the north আৰু সেইটো আমাক কৈ দিছে যে she is running towards the north now towards which direction of her will be her own shadow তো সুলতানাৰ শ্বেডো যোনটো হ'ব সুলতানাৰ কোনটো ডাইৰেকশ্যনত হ'ব সুলতানা গৈ আছে নৰ্থৰ ফালে শ্বেডো আছে ইয়াত
তো সুলতানাৰ obviously left side shadowটো হ'ব তো left will be the right answer. So in this way we can attempt these questions on direction sense. So thank you for watching the video and stay tuned and subscribe the channel. Thank you.